সৰুতে কলধোৱাৰ পাতিত বহি আওৰাওঁতে ভবা নাছিলো, একে একে মিলি গ'ল থাকিলে শূন্য, একে একে দুই কিয়। ঠিক মনত আছিল পাতিত বহি কৰা অংকমানি পাতি গণিত, মাটিত বহি চিঞৰি চিঞৰি পঢ়া মানি পদ্য। এনে লাগিছিল হুঁহুৱাই নামি অহা আপেলটো নিউটনৰ কান্ধত কিয় পৰা নাছিল, অথবা হাবিৰ মাজত উত্ৰাৱল চিলি এটাই কিয় বতাহক টচ নচ কৰি গাইছে গীত। গীত মানে অতীতৰ আঠে বেঠে বহা কান্দোনটো, কথা কলি মুখ বন্ধ কৰা বান্ধোনটো। গীত নহয়নো কি, শেষৰ দুপাল কেৰাচিনত জ্বলা টিপ চাকিটো, ফিউজ নোহোৱা বাল্বটো, মোৰ কাষতেই পৰি থকা হাত ভঙা চকীখন, তাৰ চিগা গীটাৰৰ মাতবোৰ। এই সকলো গানৰ বিপৰীতে জুনুকা পিন্ধা মহৰ শিঙৰ খোজবোৰ আৰু আমাৰ পিতৰ গামোচাখনৰ গানটো আছিল অধিক ৰোমান্টিক। অৱশ্যে এই কথা মই নাপাহৰো, মোৰ কণ্ঠ উচন হৈ ইটো বৈ আছে জোঠা ভাতখিনি, কাউৰী খেদাদি খেদা মোৰ ভৰি জিলিকা, চিটিপনি এচাৰিৰ কূপটো। এই কথা এচাৰিয়ে জানে, বাঁহৰ মোহাই নেজানে যি।